মন বেয়া হৈ আছে সেইকাৰণে ফুৰিবলৈ যাওঁ আৰু মানে ইয়াত ৰিজাৰ্ভেশ্যনটো হেল্ল' এভৰিৱান কি খবৰ সকলোৰে আশা কৰোঁ সকলো ভালে আছে আৰু সুস্থ আছে বহুত এটা দীঘলীয়া গেপৰ পিছত বহুত দিনৰ পিছত আজি ভিডিঅ' কৰিবলৈ লৈছোঁ এটা লং ফৰ্মেটত আৰু অকণমান এইটো বছৰৰ ষ্টাৰ্টিঙৰ পৰাই কিবাকিবি চলি আছিলে তাৰপিছত মাৰ্চত অকণমান আৰু কিবা এটা হ'ল তো সেইটো কাৰণে গেপ পৰি গ'ল পিছে সেইবোৰ অকণমান এতিয়া পাহৰি অকণমান আজি বাহিৰলৈ ওলাই যাওঁ বুলি ভাবিছোঁ ফাইনেলি মানে এতিয়া আমি যিহেতু ইয়াত অকলে থাকোঁ ইয়াত সুখ হওক দুখ হওক গোটেইখিনি আমি এটা নিজে চাব লাগে আৰু বহুতখিনি কিবাকিবি চলি আছিলে তো সেইবিলাক বাদ দি আজি এফালে যাবলৈ ওলাইছোঁ আশা কৰোঁ আপোনালোকে আমাৰ এই ধুনীয়া জাৰ্ণিটো চাব আৰু বহুত ধুনীয়া এখন ঠাইলৈ গৈ আছোঁ জাৰ্মানীৰ ভিতৰতে Cochem আৰু এতিয়া বাজি আছে কেইটা জানেনে 7টা এই ৰাতিপুৱা পূৰা ৰেডি হৈ ওলাইছোঁ আৰু ইমান প্ৰখৰ ৰ'দ মানে 30-32 ডিগ্ৰী এনেকুৱা চলি আছে সেইকাৰণে ভালকৈ কমফৰ্টেবল কাপোৰো পিন্ধি লৈছোঁ তাৰপিছত এতিয়া আমাৰ ঘৰৰ তলৰ পৰাই বাছ আছে তাৰপৰা বাছৰ পৰা মেইন ষ্টেচন যাম তাৰপিছত জাৰ্ণিটো দেখুৱাই আছোঁ ব'লক আমি ষ্টেচন আহি পালোঁ আমি বৰ্তমান আহি পালোঁ ষ্টেচন আৰু এইটো হৈছে নুৰেমবাৰ্গৰ ষ্টেচনটো আৰু এতিয়া আমি আৰু এখন ট্ৰেইন ল'ম যোনখন হৈছে IC ট্ৰেইন এনেকুৱা এখন ট্ৰেইন আৰু বগা এইখন বাৰ্লিন যাব আমি কিন্তু ইয়াৰ পিছৰখনত যাম এতিয়াও সময় আছে আমাৰ হাতত আৰু আধা ঘণ্টামান আছে কিন্তু আমি আছোঁ এতিয়া ডি কেটেগৰী তেনেকুৱা টাইপত আৰু আমাৰ কাৰণ IC ট্ৰেইনখন আমি ৰিজাৰ্ভেশ্যন কৰিছিলোঁ ফাৰ্ষ্ট ক্লাছত হয় নাই ভুলতে কৰা গ'ল আৰু মানে ইয়াত ৰিজাৰ্ভেশ্যনটো নকৰিলে কেতিয়াবা কি হয় ছিট কেতিয়াবা নাপায় তেতিয়া মানুহবিলাকে মানে ৰেলৰ মাজে মাজে কেতিয়াবা বহি যায় আমি সেইকাৰণে ৰিজাৰ্ভেশ্যন কৰি লৈছোঁ ছিটটো অলপমান দামটো বেছি হয় কিন্তু ৰিজাৰ্ভ কৰি লৈছোঁ যিহেতু আমাৰ 5 ঘণ্টা জাৰ্ণি আৰু এতিয়া আমি একদম সন্মুখৰ ডবাটোত যাব লাগে নেক্সট ট্ৰেইন আমি যাব লাগিব যেনেকৈ ইয়াত চি লিখা আছে আমি এইটোলৈকে যাব লাগিব এতিয়া 9টা 5 হৈছে আমাৰ 9:30 আছে ট্ৰেইন ছেকেণ্ড কম্পাৰ্টমেণ্ট ডবা 3 আৰু ইমান নাম্বাৰ ছিটখিনি আছে আৰু আমাৰ ছিটটো যিহেতু আগলৈ আছে আমি যাব লাগিব আগলৈ ফাইনেলি পাই গ'লোঁ আৰু ইয়াত এতিয়া অলপমান চাইলেণ্ট হ'ব লাগিব বেছি হাই হুলস্থুল নহয় ইয়াতে বেগটো থৈ লওঁ ডবাত আহি সোমালোঁ ছিটটো পালোঁ আজি ফাৰ্ষ্ট ক্লাছ ডবা এইখন ট্ৰেইনতে এটা চাইলেণ্ট কম্পাৰ্টমেণ্টো আছে তাত মানে একো শব্দই কথাই ক'ব নোৱাৰে তাত ইয়াত বাৰু অলপমান সৰু কথা চথা পাতিব পাৰি কিন্তু যোনটো চাইলেণ্ট কম্পাৰ্টমেণ্ট সেইকেইটা মানে কেবিন টাইপৰ এই আগত আছে দেখাম বাৰু কিন্তু মানে তাত একদম চাইলেণ্ট হৈ থাকিব মই এবাৰ গৈছিলোঁ চাইলেণ্ট কম্পাৰ্টমেণ্টত গম নাপাওঁ কাষৰজনীৰ লগত বেয়া কথা পাতি গৈছোঁ আৰু কাষৰ পৰা এজনী ইয়াত মানে সেইটো অলপমান ষ্ট্ৰিক্টলি ফ'ল' কৰে আৰু যিহেতু এতিয়া এইখন IC ট্ৰেইন এনেই নৰ্মেল যোনবিলাক ৰিজনেল ট্ৰেইন আছে তাত বাৰু হুলস্থুল কৰে প্ৰায়খিনি কিন্তু IC ট্ৰেইনত মানে সেইখিনি ৰুল ফ'ল' কৰিবই লাগিব লেণ্ড হৈ বহা ছিটকেইটা এইকেইটা অলপমান স্পেচিয়াছ হয় দেখিছেনে গ্লাছৰ এনেকৈ কাভাৰ আছে ইয়াতে ধৰক কিবা মিটিং চিটিং থাকিলেও কৰিব পাৰি ছিটকেইটাৰ দামো বেছি বাৰু এতিয়া খালী আছে যিহেতু জাষ্ট আমি সোমাইছোঁহে এতিয়া যাওঁ আমাৰ ছিটলৈ এনাউন্সমেণ্ট চলি আছে আৰু দেখিছেনে কিমান বেছি চাফা অট'মেটিক আৰু ফ্ৰেংকফৰ্টৰ পৰা আকৌ এতিয়া প্ৰায় 2 ঘণ্টা মোটামুটি আৰু আমাৰ যাত্ৰা আছে এতিয়া বাৰু আমি পিছলৈ গৈ আছোঁ কাৰণ ফ্ৰেংকফৰ্টৰ পৰা উল্টা চাইডে আকৌ যাব লাগিব বেগ মাৰি গৈ আছে আমাৰ IC ট্ৰেইন ডিলে হৈ গৈছে আধা ঘণ্টা আমাৰ ইয়াৰ পিছত এখন ৰিজনেল ট্ৰেইন ধৰিব লাগিব সেইখন আমাৰ কেঞ্চেল চবতকৈ ডাঙৰ প্ৰব্লেম এইটোৱে আৰু কানেকশ্যন থাকিলে এতিয়া চাগে দেৰি হ'ব এইখনটো নাপামেই সেইটোতো চিয়'ৰ তাৰ পিছৰখনে ল'ব লাগিব আৰু সেই তাৰে পিছৰখন 1 ঘণ্টা ডিফাৰেঞ্চত আছে মানে আৰু ডিউৰেশ্যনটো ইমান ধুনীয়া লাগিছে আৰু ছামাৰত গোটেইখন সেউজীয়া হৈ থাকে যে আৰু বেছি ধুনীয়া লাগে সেইখন ট্ৰেইন এখন গৈ আছে
এইবিলাক যে দেখিছে এয়া হৈছে ৱাইন ইয়াৰ্ড মানে আঙুৰৰ খেতি গোটেই মানে ভেলিটো ৱাইন ইয়াৰ্ডেদি ভৰি আছে আৰু বহুতেই বেছি ধুনীয়া লাগিছে ট্ৰেইন জাৰ্ণিটো আৰু আমাৰ ট্ৰেইনখন সেইখন এনেকৈ টাৰ্ণিংটো মাৰোঁতে অলপমান ওলাইছিলে ইমান ধুনীয়া ধুনীয়া ঘৰ আৰু সেই ওপৰত দেখিছেনে এই ওপৰতো আছে ওপৰতো মানুহ থাকে পাহাৰত জাৰ্মানীতো পাহাৰত মানুহ থাকে ওপৰত আমি এতিয়া পাইছোঁ কবলেঞ্চ আৰু ইয়াৰ পৰা আৰু এখন ট্ৰেইন ধৰিব লাগিব ন সেইখন ট্ৰেইনৰ কাৰণে আমাৰ বহুত এতিয়া ৰাছ হৈছে দৌৰা দৌৰি কৰি 6টা প্লেটফৰ্ম চেঞ্জ কৰিব লাগিব আজি আমাৰ ডেষ্টিনেশ্যনটো আহি পাই গ'লোঁ কোখেম এইটো ঠাই বিচাৰি উলিয়াইছে ক'ৰবাৰ পৰা কবলেঞ্চৰ পৰা আমাৰ লাগিলে 35 মিনিটছ যোনখন ট্ৰেইন ধৰিবলৈ দৌৰা দৌৰিকৈ যে আহিছিলোঁ সেইখনত আমাৰ 35 মিনিটমান লাগিলে আৰু এতিয়া আমাৰ হোটেলত চেকিং আছে 3টা বজাত এতিয়া প্ৰথমতে যাওঁ হোটেললৈ তাৰপৰা অকণমান ফ্ৰেছ হৈ তাৰপিছত ধুনীয়াকৈ অলপমান লাঞ্চটো কৰিম আৰু কোখেম চিটিখন আজি পূৰা ফুৰিম কাৰণ যিহেতু এতিয়া গৰমৰ দিনকেইটাত 9টা বজাত আন্ধাৰ হয় অলপমান সময় আছে আমাৰ হাতত এতিয়াও গৰমৰ দিনত এইটোৱেই ভাল যেনিবা মানে দিনটো দীঘল হৈছে ফুৰিবৰ কাৰণে অকণমান ভাল এতিয়া ষ্টেচনটো অলপমান বেলেগ ধৰণৰ ইমান কিবা গুহাৰ টাইপৰ এৰিয়া মানুহ দুনো নাইচোন আমি এতিয়া বাছত উঠি হোটেল গৈ আছোঁ বহুত গৰম মই কৈ আছিলোঁ আমাৰ ভাল কিন্তু নহয় কেইবছৰমানৰ পৰা ইমান বেছি গৰম পৰিছে বহুত গৰম লাগিছে বাছৰ পৰা নামিলোঁ আৰু বাছৰ পৰা নামিয়ে আমাৰ হোটেলখন এইফালে আছে মজেল ৰিভাৰ আৰু এয়া হোটেল সোমাওঁ চেকিংটো কৰিলোঁ আগতে সিহঁতৰ এস্কেলেটৰ নাই একো ইয়াত সেইটো এটা দিগদাৰ এই এনেকুৱা বেগ চেগ থাকিলে ইয়াত এস্কেলেটৰ নাথাকে দাঙি উঠাব লাগে স্বাগতম জাৰ্মানীত প্ৰথম এখন জাৰ্মান হোটেলত হিন্দী লিখা আছে হোটেল জাষ্ট সোমালোঁ আৰু সোমায়ে অকণমান শান্তি পাইছোঁ ৰ'দৰ পৰা এতিয়া ভাবিছোঁ কুইকলি অকণমান ৰুমটো তৰি দি দিওঁ সোমাই এণ্ট্ৰেঞ্চতে এখন দৰ্জাৰ ওচৰতে কেইটামান ৱাৰ্ড্ৰপ আছে আৰু এয়া এজ ইউজুৱেল নৰ্মেল ৱাৰ্ড্ৰপ যেনেকুৱা থাকে তাৰে লগতে ছাইডত বাথৰুমটো এইটো নিট এণ্ড ক্লিন ৱাও টাৱেলখন ইমান ধুনীয়াকৈ থৈছে বৌ টাইপত এয়া ৱাছৰুমটো আৰু এইফালে এখন ফেন আছে যোনখন ফেন বহুত কামত আহিব এতিয়া আমি ফুৰি মেলি আহিলে আৰু এইটো এটা ৰুম ধুনীয়াকৈ বিছনাখনত এটা টেডি থৈ দিছে আৰু জেলিৰ পেকেট 2টা থৈছে হেৰিবইটো জাৰ্মান ব্ৰেণ্ড হয় আৰু বহুত ফেমাছ ব্ৰেণ্ড আৰু খাবলৈও ভাল সৰু ল'ৰা ছোৱালীকে বহুত ভাল পায় এইটো খাই পেলাই আৰু এখন ফুল লেন্থ মিৰৰ আছে লগতে লাগেজ ৰাখিবৰ কাৰণে অকণমান স্পেচ আৰু ধুনীয়া এখন পেইণ্টিং আমি যোনটো বস্তু চাবলৈ আহিছোঁ এই পেইণ্টিংখনতে আছে এইটো কেচেলটো বহুত ধুনীয়া এটা কেচেল তাৰপিছতে আছে সেইফালে এখন বেলকনিৰ পৰা ধুনীয়া ঘৰবোৰ দেখা পায় অকণমান চিটিং এৰেঞ্জমেণ্টো আছে আৰু এইফালে আৰু ইয়াৰে দৰ্জাখন মই এনেকৈ দি দিছিলোঁ অকণমান ভেণ্টিলেশ্যন হওক বুলি খুলিলোঁ আৰু ধুনীয়া পৰিৱেশ ঘৰ চৰ আছে বৰ ধুনীয়া সেয়া পৰিৱেশটো পানী বটলটোৰ দাম কিমান জানেনে 4 ইউৰো এইটো এতিয়া অলপমান ফ্ৰেছন আপ হওঁ তাৰপিছত আমি ছোৱালীবিলাকে যেতিয়া ড্ৰেছ পিন্ধোঁ এটা বস্তু মিছ কৰোঁ পকেট ইয়াত আছে 2টা পকেট আমি পূৰা ফ্ৰেছন আপ হৈ আহিলোঁ ড্ৰেছটো সলাই দিলোঁ কাৰণ আহোঁতে ঘামি চামি গৈছিলোঁ নহয় এতিয়া আমি এইখন হৈছে মজেল ৰিভাৰ আৰু মজেল ৰিভাৰখনৰ ওচৰতে মানে গোটেই এৰিয়াটো ৱাইন ইয়াৰ্ডেদি ভৰি আছে মানে আঙুৰৰ এইবিলাক যে আছে লাইন পাতি শাৰী এয়া গোটেইখনে মানে আঙুৰৰ খেতি আৰু এই গৰমৰ দিনতে আৰু মে' জুন জুলাই আগষ্ট
এইখিনি সময়তে এইবিলাক খেতি হয় আৰু এই মোজেল ৰিভাৰখনৰ কোখেম চিটিখন ফেমাছ হৈছে ৱাইনৰ কাৰণে কিন্তু এইটো দুইফালে যে পাহাৰ আছে আমি পাহাৰৰ মাজত আছোঁ মানে এইটো ভেলী হয় অঁ আৰু ধুনীয়া ধুনীয়া ইমান ধুনীয়া বগা বগা ধৰণৰ এইবিলাক যে দেখিছে এয়া হৈছে ঘৰ আৰু এইখন ৰিভাৰেদি মানে ব'ট ট্ৰিপো এটা কৰিব পাৰি ব'টেদি গোটেই ভেলীটো ঘূৰাই দেখুৱাই আৰু এতিয়া আমি গৈ আছোঁ এই কোখেম চিটিখনত থকা কেচেল এটা বিচাৰি জেগাটো ইমান ধুনীয়া লাগিছে ঘৰবোৰৰ সৈতে আৰু সেইফালে ৱাইন য়াৰ্ড আছে গছ আছে পানী আছে লগতে ব'টবিলাকো অহা যোৱা কৰি আছে এইখন সৰু এখন ব'ট হৈ আছিলে আপুনি সেইবোৰ মানে ফেৰী এণ্ড মনুমেণ্ট লিখা যে আছে অঁ মানে সেইবোৰ মই জনামতে মানে সেইবোৰ ৰেণ্টত লৈ পেলাই পূৰা পাৰ্টি কৰিব পাৰে আৰু আচ্ছা এইবিলাক মানে লোকেল মানুহৰ ঘৰো আছে আৰু হোটেল আছে পোনপ্ৰথমে কেচেলটো চাবলৈ গৈ আছোঁ আৰু ৰাস্তাটো যে পূৰা এঢলীয়া এনেকুৱা মানে ওপৰলৈ আপ মজা ওলাই গৈছে এক্সাৰচাইজ নকৰা ঘৰবিলাক কিন্তু কি ধুনীয়া এটা ঘৰত এনেকুৱা থাকিব পৰাহেঁতেন ধুনীয়া যদি দিলেহেঁতেন উপহাৰ স্বৰূপে কি ভাল লাগিলেহেঁতেন তেলটো এইটো তলৰ পৰা এইখিনি মই ইনষ্টাগ্ৰামত দেখি আছিলোঁ তাৰপিছত অহাৰ তেনেকৈ সময় সুবিধাও মিলা নাছিলে আৰু যিহেতু আমাৰ তাৰপৰা ইয়ালৈ দূৰ হয় 5 ঘণ্টা কেইবাখনো গাড়ী সলাই আহিব লাগে অকণমান সেনেকুৱা ঠাইত আহিলে দীঘলীয়াকৈ আগৰ পৰাই প্লেন কৰিব লাগে তেতিয়া আহিব পাৰোঁ তো সেইবাৰো তেনেকৈ প্লেন বাৰু কৰা নাছিলোঁ তথাপিতো আহি গ'লোঁ য'ত যেতিয়া যাব লগা থাকে তেতিয়াহে যাব পাৰিম তেনেকুৱা ধৰণৰ কিন্তু যেতিয়া এটা বস্তু টিভিয়ে মোবাইলে দেখি থাকোঁ সেইটো যেতিয়া বাস্তৱত দেখিবলৈ পাওঁ বহুতেই বেছি ভাল লাগে কেচেলটো এইটো কি হিউজ বহুত ডাঙৰ এটা কেচেল ওচৰতে এটা কেৰেন এটাও আছে ৱৰ্ল্ড ৱাৰ যুদ্ধৰ সময়ত ব্যৱহাৰ কৰা যেতিয়াই মন চন বেয়া লাগি থাকে এটা ট্ৰিপ লৈ ল'ব লাগে ন এটা কেচেল এটা বগাব লাগে ভাগৰ লাগি যাব ভাগৰটো ভাগৰে আৰু মানে ওলাই আহিলেই মনটো কিবা এটা ভাল লাগেই আৰু গোটেই নেচাৰৰ মাজত সেইফালে পূৰা চৰাই চিৰিকটিবিলাক ইমান ধুনীয়া এটা চাউণ্ড কৰি আছে গোটেই এপিলটো ইয়াৰ এইটোৱে হয় মানে ধুনীয়া মানে নজৰ নলগাওঁ আৰু এতিয়া পিছে আমি খাবলৈ যাওঁ আহোঁতে আমি ৰেষ্টুৰেণ্ট এখন চাই থৈ আহিছোঁ এতিয়া যাম পূৰা ধুনীয়াকৈ খাম তাৰপিছতো আৰু বহুত কিবা কিবি আমি কৰিম হয়নে দেন চাই থাকিব ভিডিঅ'টো আমি কেচেলটোৰ পৰা আহি খাবলৈ আহিলোঁ আৰু খালোঁ আৰু আমাৰ বেক চাইডে লাইভ গান চলি আছে ইমান ভাল লাগিছে পৰিৱেশটো ইমান ভোক লাগি আছিলে খাই বৈহে যে ভিডিঅ'টো কৰিব লাগে সেইকাৰণে এতিয়া আপডেটটো দি দিছোঁ ইয়াতে আমি আৰু 15-20 মিনিটমান বহিম তাৰপিছত আকৌ অকণমান যাম আৰু ফুৰিব আছে জেগা এটাত দেন সেয়াই আৰু আপডেট খাই বৈ এতিয়া উভতি আহিছোঁ কিয়নো আমি এতিয়া কিনিব লাগে পানী যদিও বা টেপৰ পানীটো খাব পাৰি জাৰ্মানীত কিন্তু আমাৰ সেইটো অভ্যাসটো এৰ খাই গ'ল ষ্টাৰ্টিঙতে এবছৰত খাইছিলোঁ কিন্তু এতিয়া আমাৰ টেপৰ পানী খোৱা একেবাৰে হেবিটটো গুচি গ'ল কাৰণ অলপমান টেষ্টটো বেলেগ পাওঁ আৰু 8টা বজাত যিহেতু ছুপাৰ মাৰ্কেটবিলাক বন্ধ হৈয়ে যায় এইখন ছুপাৰ মাৰ্কেট আৰু হোটেলো এইখিনিতে আছে আমি ভাবিছোঁ পানী চানী লৈ 2-এটা কিবা কিবি বস্তু ল'ম ফ্ৰুট সেইখিনি লৈ পেলাই ভিতৰত সোমাই যাওঁ কাৰণ দীঘলীয়া এটা যাত্ৰা হৈছে আজি শুইও উঠিছিলোঁ সোনকালে দেন আজি ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ আশা কৰোঁ আপোনালোকে চাই ভাল পালে আৰু ইয়াৰে পিছত আৰু এটা ভিডিঅ' আহিব সেইটো ঠাই আপোনালোকে চাব লাগে দেন আজিলৈ আহিছোঁ বাই বাই আমাৰ চকুৰ সন্মুখতে সেই কেচেলটো আছে দেখুৱাই আছোঁ সেইটো যদিও বা ৰ'দৰ পোহৰ পৰিছে দেখিছেনে নাই গম নাপাওঁ ইমান এটা ৰ'দৰ পোহৰটো পৰিছে ইমান এটা অহা নাই কিন্তু সেইটো কেচেলটো
বাই বাই